যথেষ্ট ধূলাত বসবাস কৰিছোঁ 2 নম্বৰ ৰাস্তাটো বনাইছে আমাক চৰকাৰে এবাৰ কিমান বহল এষ্টিমেট দিয়া নাই যধে মধে জয় তই মাটি ফেলছি ঠিকাদাৰে আমাক এষ্টিমেট দিয়া নাই অফিচে দিছি কোনো ধৰণে না খালি এটা এখন সাইনবোৰ্ড মাছি অসম মালা কি অসম মালা আমি আকৌ বুজি নাপাম আমাৰ দুনিয়াৰ মাটি গেছি ৰাস্তাটোত কিন্তু ৰাস্তাটোত আমাৰ ৰচন একেবাৰে খাজনা দিয়া ৰচিদ পট্টা আছে সেই ৰাস্তাটো যথেষ্ট বহল কৰি দিছে যিটো ৰাস্তাত তাৰমানে চৰকাৰে কোনো লেন নাই জিৰাটোৰ মাটি গেছি কিন্তু কি সিস্টেম করছি সরকারে কোনো কয় খালি মাটি ফেলাই আছে ঠিকাদারে আপনি যদি ঠিকা করে ঠিকাদারে ঠিকা কাম করবই তাহলে ঠিকাদার কোনো বাধা মানা নাই কোনটোত বাধা মানা আছে যে আমাক জেরাটোর ভালো কি আছে সরকার তো মাটি নাই তাই আমার মাটির উপর দিলে গেছে আর ইমান ধুলে আমাক বলা একবার হস্তক্ষেপ এনাই ধরনের করছি তার মানে কি জানছে না যে সরকার যে কি ঘর মানুষ থাকবে না এই এরিয়াটোত পানি থাকবে না আমি যেনেকে মই মতালি করছি আর আজি পানি মারা ধুলার কারণে চাইল অৱস্থা আপোনালোকে নিজে দেখা পাইছি এই অসুখৰ দিনত পানী মাৰিব লাগে আমি জানো সকলো পানী মাৰাই বা তেখেতসকলে কি কাৰণত মাৰা নাই বিশেষ কথা নাজানো কিন্তু পানী মাৰিব লাগে এতিয়া প্ৰত্যেকৰে ঘৰত সৰু সৰু চলি আছে ৰাস্তা দি মানুহ যাব নোৱাৰে আৰু এতিয়াতো পানী নামাৰোকে পানী নাই মাৰা ধুলাই আহক কালি বৰষুণ মাৰিলে আমাৰ অৱস্থা কি হৈছে এই ৰাস্তাটোত আমি কোনো জীৱনত যাব নোৱাৰোঁ ৰাস্তাটো হয়তো ৰুলাৰ কৰি দিয়ক ৰুলাৰ কৰি মাটিখিনি মিলাই দিয়ক ধুলিৰ কাৰণে কিন্তু পানী থাকিব নোৱাৰা সত্য শুদ্ধ কথা কৈছোঁ মই ঠিকাদাৰৰ খবৰটো বিশেষ ঠিকাদাৰক দেখা নাই ঠিকাদাৰৰ ভিতৰত নামটো জানো কৈছে না পুতুল আৰু আমাৰ কুলেটিৰ মৃদুল এহাত দুয়ো বুলি জানো ক'ব ন মৃদুলৰ নামটো মৃদুলেতো ঠিকাদাৰ বুলি কৈ আছে সদায় কৈ আছে মৃদুল ঠিকাদাৰ বুলি ঠিকা চাকৰি কৰে বুলি গম পাওঁ ভালদৰে গম পাওঁ মৃদুলে যে চাকৰি কৰে মোৰ অলপ বন্ধুত্ব খাতিৰো আছে তেওঁৰ লগত তেওঁ মই জনাত 3 দিন আছি কাম চাব অহা 3 দিন মই দেখা পাইছোঁ কিন্তু পুতুলক মই আজিলৈকেও দেখা নাই বিজেপি চৰকাৰ কিন্তু চাকৰিয়ালৰ কথা আছে ঘনিষ্ঠ ন সুমন হৰিকাৰ বাপেক বুলি ক'লো ভুল নহ'ব মই সেনেকৈ কৈছোঁ মৃদুল বাপেক বুলি ক'লো ভুল নহ'ব কাৰণ কি মৃদুলক মৃদুলে যি কয় সেই সুমন হৰিপে মানি লওঁ হয় ঘন্যাকৰ নামতো থাকিব পাৰে সেইটো নাজানো হেমন্তৰ ঘন্যাকৰ নামতো বহুত প্ৰপাৰ্টি এই সুযোগ সুমন হৰিপাৰ ঘনিষ্ঠ কাৰণে সত্য একেবাৰে শুদ্ধ কথা এইখিনি বিষ্ণুপুৰ নদীৰ পাৰ